আজি আলোচনাৰ বাবে বাছি লোৱা বিষয়টো হৈছে ভাৰতৰ বিভিন্ন বিভাগৰ মন্ত্ৰীসকল এই সম্পৰ্কে দহটা মাল্টিপল চইজ কুৱেশ্যনছ প্ৰস্তুত কৰিছোঁ আটাইকেইটা প্ৰশ্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰশ্নৰ আৰ্হিত প্ৰস্তুত কৰা হৈছে এই বিষয়টোৰ পৰা এছ এছ চি আই বি পি এছ ৰেলৱে ইত্যাদি পৰীক্ষাবোৰত প্ৰশ্ন সোধা দেখিবলৈ পোৱা যায় গতিকে এই বিষয়টো কিমান দৰকাৰী আপোনালোকে নিশ্চয় বুজিছে আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে শ্ৰী ৰাজনাথ সিং হৈছে ভাৰতৰ বৰ্তমান ডেছ মন্ত্ৰী এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপশ্যন দিয়া আছে অপশ্যন কেইটা হ'ল বিত্ত গৃহ মন্ত্ৰালয় প্ৰতিৰক্ষা আৰু বিদেশ মন্ত্ৰালয় এই অপশ্যনকেইটাৰ ভিতৰত এটা শুদ্ধ উত্তৰ আছে আৰু সেই শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰতিৰক্ষা শ্ৰীৰাজনাথ সিং হৈছে ভাৰতৰ বৰ্তমান প্ৰতিৰক্ষা মন্ত্ৰী আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ দুই নং প্ৰশ্ন ভাৰতৰ বৰ্তমান গৃহ মন্ত্ৰালয়ৰ মন্ত্ৰীগৰাকী হৈছে দেশ ইয়াত দিয়া অপশ্যন কেইটা হ'ল নীতিন জয়ৰাম গাডকাৰী অমিত শ্বাহ ৰাজনাথ সিং নিৰ্মলা সীতাৰমণ এই অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অমিত শ্বাহ অমিত শ্বাহ হৈছে ভাৰতৰ বৰ্তমান গৃহ মন্ত্ৰালয়ৰ মন্ত্ৰী তিনি নং প্ৰশ্ন ভাৰতৰ বৰ্তমান শিক্ষামন্ত্ৰীগৰাকীৰ নাম কি অপশ্যন কেইটা হ'ল অৰ্জুন মুণ্ডা ডাক্তৰ হৰ্ষবৰ্ধন ৰমেশ পোখৰিয়াল নিশাংক স্মৃতি জুবিন ইৰাণী ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰমেশ পোখৰিয়াল নিশাংক তেওঁ হৈছে ভাৰতৰ বৰ্তমান শিক্ষামন্ত্ৰী অসমৰ শিক্ষামন্ত্ৰী হৈছে ডাক্তৰ ৰণোজ পেগু অসমৰ বৰ্তমান মন্ত্ৰীসকলৰ বিষয়ে এটা ভিডিঅ' মই ইতিমধ্যে আপলোড কৰিছোঁ যদি এতিয়াও সেই ভিডিঅ'টো চোৱা নাই আপোনালোকক চাবলৈ অনুৰোধ কৰিলোঁ কাৰণ সেই ভিডিঅ'টো দিয়া তথ্যবোৰো আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে বহুত দৰকাৰী ইয়াৰ পিছত চাৰি নং প্ৰশ্ন ভাৰতৰ বৰ্তমান মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ৰ মন্ত্ৰীগৰাকী হৈছে ডেছ অপশ্যনকেইটা হ'ল স্মৃতি জুবিন ইৰাণী ৰাজনাথ সিং ডাক্তৰ হৰ্ষবৰ্ধন নিৰ্মলা সীতাৰমণ এই অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ স্মৃতি জুবিন ইৰাণী তেখেত হৈছে ভাৰতৰ বৰ্তমান মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ৰ মন্ত্ৰী পাঁচ নং প্ৰশ্ন ডাক্টৰ হৰ্ষবৰ্ধন তলত উল্লেখিত কোনটো বিভাগৰ মন্ত্ৰী অপশ্যন কেইটা হ'ল ভূবিজ্ঞান বিজ্ঞান আৰু প্ৰযুক্তি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ ওপৰৰ আটাইকেইটা এই প্ৰশ্নটোৰ কাৰণে শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি ওপৰৰ আটাইকেইটা অৰ্থাৎ ডক্টৰ হৰ্ষ বৰ্ধন হৈছে ভাৰতৰ বৰ্তমান ভূবিজ্ঞান বিজ্ঞান আৰু প্ৰযুক্তি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মন্ত্ৰী ছয় নং প্ৰশ্ন ভাৰতৰ বৰ্তমান তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰীগৰাকীৰ নাম কি অপশ্যন কেইটা হ'ল প্ৰকাশ জাভ্ৰেকাৰ অৰ্জুন মুণ্ডা পীয়ুষ গোৱেল আৰু ধৰ্মেন্দ্ৰ প্ৰধান এই অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ প্ৰকাশ জাভ্ৰেকাৰ তেওঁ হৈছে ভাৰতৰ বৰ্তমান তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী সাত নং প্ৰশ্ন ভাৰতৰ বৰ্তমান বিত্তমন্ত্ৰীগৰাকীৰ নাম হৈছে ডেছ অপশ্যন চাৰিটা আছে সেইকেইটা হ'ল স্মৃতি জুবিন ইৰাণী ৰাজনাথ সিং ডাক্তৰ হৰ্ষবৰ্ধন নিৰ্মলা সীতাৰমণ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নিৰ্মলা সীতাৰমণ তেখেত হৈছে ভাৰতৰ বৰ্তমান বিত্তমন্ত্ৰী আঠ নং প্ৰশ্ন শ্ৰী নৰেন্দ্ৰ সিং টোমৰ হৈছে দেশ বিভাগৰ মন্ত্ৰী অপশ্যন দিয়া আছে বিদেশ মন্ত্ৰালয় পঞ্চায়তীৰাজ ৰেল কয়লা এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পঞ্চায়তীৰাজ নৰেন্দ্ৰ সিং টোমৰ হৈছে পঞ্চায়তীৰাজ বিভাগৰ মন্ত্ৰী ন নং প্ৰশ্ন ভাৰতৰ বৰ্তমান ইলেক্ট্ৰনিকছ আৰু তথ্য প্ৰযুক্তি মন্ত্ৰীগৰাকীৰ নাম কি অপশ্যন কেইটা হ'ল অৰ্জুন মুণ্ডা ধৰ্মেন্দ্ৰ প্ৰধান ৰবিশংকৰ প্ৰসাদ আৰু ডাক্টৰ হৰ্ষবৰ্ধন এইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰবিশংকৰ প্ৰসাদ তেওঁ হৈছে ভাৰতৰ বৰ্তমান ইলেক্ট্ৰনিকছ আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী আৰু দহ নং প্ৰশ্নটো হৈছে ভাৰতৰ বৰ্তমান জলশক্তি মন্ত্ৰীগৰাকী হৈছে দেশ এই প্ৰশ্নটোৰ বাবে দিয়া অপশ্যন কেইটা হ'ল অমিত খাহ ৰাজনাথ সিং নিৰ্মলা সীতাৰমণ আৰু গজেন্দ্ৰ সিং শেখাৱট এইকেইটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গজেন্দ্ৰ সিং শ্বেখাৱট তেওঁ হৈছে ভাৰতৰ বৰ্তমান জলশক্তি মন্ত্ৰী ইতিমধ্যে আমি দহটা প্ৰশ্নোত্তৰ আলোচনা কৰিলোঁ এই প্ৰশ্নোত্তৰসমূহত ভাৰতৰ আটাইকেইগৰাকী মন্ত্ৰী আৰু আটাইকেইটা বিভাগৰ বিষয়ে উল্লেখ কৰা নাই কিন্তু সেই বিষয়ে আমি জানিব লাগিব সেয়েহে ইয়াত এখন তালিকা আগবঢ়াইছো য'ত ভাৰতৰ আটাইকেইগৰাকী মন্ত্ৰীৰ নাম আৰু তেখেতসকলৰ বিভাগসমূহ উল্লেখ আছে তালিকাখন মই পঢ়ি শুনাইছো শ্ৰী নৰেন্দ্ৰ মোদী তেখেত হৈছে ভাৰতৰ বৰ্তমান প্ৰধানমন্ত্ৰী তেওঁৰ বিভাগসমূহ হ'ল পাৰ্চনেল পাব্লিক গ্ৰীভিয়েঞ্চেছ এণ্ড পেঞ্চনছ এটমিক এনাৰ্জী স্পেচ এণ্ড অল আডাৰ পৰ্টফলিঅছ নট এলোকেটেড টু এনি মিনিষ্টাৰ ইয়াৰ পিছত ৰাজনাথ সিং তেওঁৰ বিভাগ হৈছে ডিফেন্স অমিত শ্বাহ তেওঁৰ বিভাগ হৈছে হোম এফেয়াৰ্ছ নীতিন জয়ৰাম গাডকাৰী তেখেতৰ বিভাগ হৈছে ৰোড ট্ৰেন্সপৰ্ট এণ্ড হাইৱেজ মাইক্ৰ স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ ডি বি সদানন্দ গৌৰা তেখেতৰ বিভাগ হৈছে কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ নিৰ্মলা সীতাৰমণ তেখেতৰ বিভাগ হৈছে ফাইনেন্স এণ্ড কৰ্পৰেট এফেয়াৰ্চ নৰেন্দ্ৰ সিং টোমৰ তেখেতৰ বিভাগ হৈছে এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্চ ৱেলফেয়াৰ ৰুৰেল ডেভেলপমেণ্ট পঞ্চায়তী ৰাজ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰীজ ৰবিশংকৰ প্ৰসাদ তেখেতৰ বিভাগ হৈছে লণ্ড জাষ্টিছ কমিউনিকেশ্যনছ ইলেক্ট্ৰনিকছ এণ্ড ইনফৰমেচন টেকন'লজি থাৱাৰ চন্দ গেহলট তেখেতৰ বিভাগ হৈছে ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ডক্টৰ সুব্ৰমণিয়ম জয়শংকৰ তেখেতৰ বিভাগ হৈছে এক্সটাৰ্ণেল এফেয়াৰ্ছ ৰমেশ পোখৰিয়াল নিশাংক তেখেতৰ বিভাগ হৈছে এডুকেশ্যন অৰ্জুন মুণ্ডা তেখেতৰ বিভাগ হৈছে ট্ৰাইবেল এফেয়াৰ্ছ স্মৃতি জুবিন নিৰাণী তেখেতৰ বিভাগ হৈছে ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট টেক্সটাইলছ ডক্টৰ হৰ্ষ বৰ্ধন তেখেতৰ বিভাগ হৈছে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ছাইন্স এণ্ড টেকন'লজি আৰ্টছ ছাইন্সেছ প্ৰকাশ জাভড়েকাৰ তেখেতৰ বিভাগ হৈছে এনভাইৰণমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং হেভি ইণ্ডাষ্ট্ৰীজ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজেছ পিয়ুষ গোৱেল তেখেতৰ বিভাগ হৈছে ৰেলৱেজ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি কনজিউমাৰ এফেয়াৰ্ছ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউচন ধৰ্মেন্দ্ৰ প্ৰধান তেখেতৰ বিভাগ হৈছে পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ ষ্টীল মুখতাৰ আববাছ নকভী তেখেতৰ বিভাগ হৈছে মাইনৰিটি এফেয়াৰ্চ প্ৰহ্লাদ যোশী তেখেতৰ বিভাগ হৈছে পাৰ্লিয়ামেণ্টেৰী এফেয়াৰ্ছ কল মাইনছ ডক্তৰ মহেন্দ্ৰনাথ পাণ্ডে তেখেতৰ বিভাগ হৈছে স্কিল ডেভেলপমেণ্ট এণ্ড অণ্টাৰপ্ৰিনৰশ্বিপ গিৰিৰাজ সিং তেখেতৰ বিভাগ হৈছে এনিমেল হাজবেণ্ডৰী ডায়েৰিং এণ্ড ফিছাৰিছ আৰু গজেন্দ্ৰ সিং শেখাৱট তেখেতৰ বিভাগ হৈছে জল শক্তি এইখিনিতে আমাৰ আজিৰ আলোচনা শেষ কৰিছোঁ আপোনালোকে চাগে আগন্তুক পৰীক্ষাবোৰৰ কাৰণে প্ৰস্তুতি কৰি আছে যদি এই ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও সহায় কৰে মই সুখী হ'ম ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পিছত ন'টিফিকেশ্যন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমে আপোনাৰ ওচৰলৈ যাব